Hello everyone, welcome back. আপুনি চাই আছে অসমীয়া মাধ্যমৰ বিজ্ঞান বিষয়ৰ এটি চেনেল প্লাছ মাৰ্ক। আজি আমি পঢ়িবলৈ গৈ আছোঁ CSR নেট লাইফ সায়েন্স আৰু নৰ্থ ইষ্ট লেটত আটাইতকৈ ইম্পৰ্টেণ্ট এটি ইউনিটৰ বিষয়ে যিটো হৈছে সেল সিগনেলিং। গতিকে উইদাউট এনি ডিলে লেটস গেট ষ্টাৰ্টেড। ইউনিট নম্বৰ 5 সেল সিগনেলিং। পোনপ্ৰথমে আমি জানিব লাগিব সেল সিগনেলিং মানেনো কি। Cell signaling hoise eta process by which cells communicate with each other and respond to stimuli. অৰ্থাৎ যিদৰে মানুহে ইজনে সিজনৰ লগত কথা পাতিবৰ কাৰণে বিভিন্ন ধৰণৰ কমিউনিকেশ্যন সিস্টেমৰ সহায় লয়, ঠিক তেনেদৰে আমাৰ শৰীৰৰ ভিতৰত থকা বিভিন্ন কোষসমূহে অৰ্থাৎ সেলছসমূহে ইটোই সিটোৰ লগত কমিউনিকেট কৰিবলৈ সেল সিগনেলিং প্ৰচেছৰ সহায় লয়। আৰু কমিউনিকেশ্যনৰ লগতে ৰেছপন্ড টু ষ্টিমুলি অৰ্থাৎ আমাৰ শৰীৰৰ ভিতৰত বা বাহিৰত যি ধৰণৰ কামবোৰ চলি থাকে তাৰ এটা প্ৰতিক্ৰিয়া দিয়া, এই কামটো কৰে কোনে? সেল সিগনেলিঙে। নাও হোৱাই দিছ প্ৰচেছ ইজ ছ' ইম্পৰ্টেণ্ট। সেলুলাৰ বা সেল সিগনেলিং নহ'লে কি হ'লহেঁতেন? ইট ইজ ইম্পৰ্টেণ্ট ফৰ ৰেগুলেটিং ভেৰিয়াছ সেলুলাৰ প্ৰচেছেছ। অৰ্থাৎ যিহেতু মই অলৰেডি ক'লোঁ যে সেল সিগনেলিং ইজ ইম্পৰ্টেণ্ট ফৰ দ্য কমিউনিকেশ্যন বিটুইন সেলছ। গতিকে যদি সেলৰ মাজৰ কমিউনিকেশ্যন সিস্টেমটো নহয় তেন্তে কেনেকৈ সেলৰ মাজৰ প্ৰচেছবোৰ হ'ব? গতিকে ইট ইজ ইম্পৰ্টেণ্ট ফৰ দ্য অল সেলুলাৰ প্ৰচেছেছ এলং উইথ ডেট ইট ইজ অলছ' ইম্পৰ্টেণ্ট ফৰ দ্য মেইনটেনেন্স অফ সেলুলাৰ কমিউনিকেশ্যন। নাও মুভ অন টু দ্য বেচিক প্ৰিন্সিপল অফ সেল সিগনেলিং। গোটেই সেল সিগনেলিং প্ৰচেছবোৰ যদিও বহুত কমপ্লেক্স কিন্তু তাৰ বেচিক যিটো প্ৰিন্সিপল অলমষ্ট একেই থাকে, এণ্ড ডেট ইজ সেল সিগনেলিং ইজ বেছড অন দ্য ইণ্টাৰেকশ্যন বিটুইন আ ৰিচিপ্টৰ এণ্ড আ লিগাণ্ড। অৰ্থাৎ গোটেই সেল সিগনেলিং প্ৰচেছটো দুটা বস্তুৰ ওপৰত নিৰ্ভৰশীল, সেয়া হৈছে এটা ৰিচিপ্টৰ আৰু এটা লিগাণ্ড। এতিয়া ৰিচিপ্টৰ মানেনো কি? ৰিচিপ্টৰ হৈছে এটা স্পেচিফিক মলিকিউল অৰ প্ৰটিন প্ৰেজেণ্ট অন দ্য সেল চাৰ্ফেচ অৰ ইনচাইড দ্য সেল ডেট ৰিচিভছ দ্য সিগনেল, হুৱেৰেজ লিগাণ্ড ইজ আ সিগনেলিং মলিকিউল প্ৰডিউচড বাই আ সেল হুইচ বাইণ্ডছ টু দ্য ৰিচিপ্টৰ। অৰ্থাৎ এতিয়া উদাহৰণস্বৰূপে যদি মই এটা সেলক ঘৰ বুলি ধৰোঁ তেন্তে ইয়াত ৰিচিপ্টৰটো হ'ব ঘৰৰ দৰ্জাখন আৰু লিগাণ্ড হ'ব বাহিৰৰ পৰা অহা আলহীজন। যিদৰে ঘৰৰ দৰ্জাখন নোখোলালৈকে আলহী এজন ভিতৰলৈকে আহিব নোৱাৰে, ঠিক তেনেদৰে ৰিচিপ্টৰে লিগাণ্ডটো একচেপ্ট নকৰালৈকে বা তাত ইণ্টাৰেকশ্যন নোহোৱালৈকে সেলৰ ভিতৰলৈকে এণ্ট্ৰি হ'ব নোৱাৰে। আৰু যদি ৰিচিপ্টৰে সেই লিগাণ্ড বা ছিগনেলিং মলিকিউলটো একচেপ্ট কৰে বা ইণ্টাৰেকশ্যনটো ছাকচেছফুল হয়, তেতিয়াহ'লে সেই ছিগনেলিং মলিকিউলটো আমাৰ সেলৰ ভিতৰলৈকে প্ৰৱেশ কৰিব পাৰে। আৰু এই বেচিক মেকানিজমটো ইউজ কৰিয়ে বিভিন্ন ধৰণৰ সেল সিগনেলিং আমাৰ শৰীৰটোত ঘটি আছে। সেল সিগনেলিং ৱৰ্কছ থ্ৰু স্পেচিফিক বাইণ্ডিং অফ আ লিগাণ্ড টু ইটছ ৰিচিপ্টৰ। দিছ ইণ্টাৰেকশ্যন ট্ৰিগাৰ চেলুলাৰ ইভেণ্টছ ডেট প্ৰডিউচ আ স্পেচিফিক চেলুলাৰ ৰেছপন্স। এতিয়া আমাৰ শৰীৰত বিভিন্ন ধৰণৰ ৰিচিপ্টৰ আৰু বিভিন্ন ধৰণৰ লিগাণ্ড আছে। বেছড অন দ্য ৱৰ্ক এণ্ড ফাংচন কেনেকুৱা ধৰণৰ ৰেছপন্স হ'ব সেইটো ডিপেণ্ড কৰিব বেছড অন দ্য ৰিচিপ্টৰ এণ্ড লিগাণ্ড ইণ্টাৰেকশ্যন। এতিয়া এই সিগনেলিং মেকানিজমৰ দুটা টাইপ, এটা হৈছে ডাইৰেক্ট সিগনেলিং, আনটো হৈছে ইনডাইৰেক্ট সিগনেলিং। ডাইৰেক্ট সিগনেলিঙৰ ক্ষেত্ৰত সেলৰ মাজত ফিজিকেল কণ্টেক্ট হোৱাটো নেচেচাৰী, অৰ্থাৎ দুটা সেল কাষে কাষে থাকিব লাগিব যাৰ ফলত তাহাঁতৰ মাজৰ সিগনেলিংটো পচিবল হ'ব অথবা কমিউনিকেশ্যনটো ছাকচেছফুল হ'ব। ইয়াৰ এক্সাম্পল হৈছে ডেল্টা নচ। Now in case of indirect signaling, it involves release of signal molecules to act on nearby cells. অৰ্থাৎ ইয়াৰ physical contact হোৱাটো জৰুৰী নহয়, with the help of hormones, enzymes বা other things, এই signaling moleculesবোৰে ইটোৰ পৰা আনটো চেললৈকে যাব পাৰে। ইয়াৰ এক্সাম্পল হৈছে অটোক্ৰাইন signaling। এতিয়া অটোক্ৰাইন signaling মানেনো কি? ইয়াক মনত ৰখাৰ এটা সহজ কিৱৰ্ড হৈছে সেল্ফ। অৰ্থাৎ সেলে নিজেই সিগনেলিং মলিকিউল প্ৰডিউচ কৰে আৰু সেই সিগনেলিং মলিকিউলখিনিয়ে নিজৰে ৰিচিপ্টৰত বাইণ্ড কৰে। চিম্পলি ক'বলৈ গ'লে লিগাণ্ড প্ৰডিউচ বাই চেলছ এক্ট অন দ্য চেম চেল অনলি। এইটো এটা শ্বৰ্ট ডিষ্টেঞ্চ সিগনেলিং হয়, যিহেতু ইয়াৰ সিগনেলিং মলিকিউল আৰু ৰিচিপ্টৰ চেম চেলৰ পৰাই চিক্ৰিট হয়। এতিয়া ইয়াৰ এক্সাম্পল হ'ব টি লিম্ফোচাইটছ, গ্ৰোথ ফেক্টৰ্ছ ইন কেঞ্চাৰ চেলছ আৰু অটো ইণ্ডাক্টৰ্ছ লাইক EHL। এই অটোক্ৰাইন সিগনেলিংটো থকা বাবেই কেঞ্চাৰ চেলছ বা টি লিম্ফোচাইটছে বেছি ডিষ্টেঞ্চ কভাৰ কৰিব লগা নহয়, যাৰ কাৰণে ই নিজৰ সিগনেলিং মেকানিজমৰ সহায়ত বাৰে বাৰে চেল ডিভাইড কৰি থাকিব পাৰে। নাও কামছ টু পেৰাক্ৰাইন সিগনেলিং। ইয়াক মনত ৰখাৰ সহজ কিৱৰ্ডটো হৈছে নেইবাৰিং চেলছ। যিদৰে অটোক্ৰাইন সিগনেলিঙত এটা সেলৰ নিজৰ সিগনেলিং মলিকিউলে নিজৰে ৰিচিপ্টৰত বাইণ্ড কৰিছিল, পেৰাক্ৰাইন সিগনেলিঙত এটা সেলৰ সিগনেলিং মলিকিউলছে
ওচৰ পাজৰত থকা চেলৰ ৰিচেপ্টৰত বাইণ্ড কৰে। It is secreted at low concentration and for short period of time. যিহেতু এই signaling mechanismটোৰ কাৰণে shortest distance cover কৰিব লগা হয়, গতিকে ইয়াৰ concentration low থাকে আৰু ই short period of time কাৰণে ঘটিত হয়। ইয়াৰ কেইটামান examples হৈছে growth factors like EGF, NGF, FGF, etc. Along with that, inflammatory molecules like histamine, prostaglandins, etc. and blood clotting factors like NOCO, thromboxanes, etc. The third type is endocrine signaling. I think many of you are already familiar with this term. Ligands produced by the cells are moved by bloodstream as hormones. এই signaling mechanismত hormone হিচাপে bloodstreamৰ সহায়ত এই signaling moleculesখিনিয়ে travel কৰে আৰু এই signaling mechanismটো long distance signaling হয় যিহেতু ই bloodstreamৰ সহায়ত বেলেগ বেলেগ ঠাইলৈকে যাব লগা হয়। Signals are typically high concentration, stable and secreted outside the source cell. যিহেতু ইয়াত ৰিচিপ্টৰ বা signaling moleculesখিনিৰ মাজৰ ডিষ্টেন্সটো বহুত বেছি, গতিকে ইয়াৰ এমাউণ্টটো হাই কনচেন্ট্ৰেশ্যন হয়, ই ষ্টেবল হয় আৰু ই সদায় secreted outside the cell হয়। The examples include the glands like pituitary glands, thyroid glands, etc. The next type is juxtacrine signaling. এইটো এটা ডাইৰেক্ট signalingৰ উদাহৰণ য'ত দুটা চেলৰ মাজত ক্লোজ কণ্টেক্ট থকাটো জৰুৰী। Without any physical contact, এই signaling mechanismটো হ'ব নোৱাৰে। Picture দেখুৱাৰ নিচিনাকৈ ligands produced by cells of close contact can go for this type of signaling. Now the last type is synaptic signaling. It involves neurotransmitters transmitting signals across synapses between neurons. যিদৰে আমাৰ শৰীৰত বিভিন্ন ধৰণৰ signaling molecules পাৰ হ'বৰ কাৰণে blood আছে, লগতে hormones কাম কৰে, ঠিক তেনেদৰে neuronsত signaling molecule পাৰ হ'বৰ কাৰণে কিহে help কৰে? Neurotransmitters. For example, acetylcholine in nerve communication. এইটো এটা short lifespan-ৰ উদাহৰণ হয়, but in case of neurons, only the neurotransmitters are the one which help in the communication between those neurons or the nerve cells. So this was all about the introduction and different types of cell signaling. If you have any doubts, you can comment down below. In the next part, we will learn about different types of signaling molecule and different types of receptor. Till then, see you in my next video. Thank you.